লোকসভা নির্বাচন লোকসভা নির্বাচনলে এটা সাজু হয়েছে সকলো সাজু হয়েছে জনপ্রতিনিধি সাজু হয়েছে সকলো নেতা সাজু হয়েছে দল তার মাজত খামখেয়ালি অসন্তুষ্টি সকলোবোৰ আছে শাসকীয় পক্ষ যেনে ধরনের সাজু হয়েছে হেলিকপ্টার সাজু হয়েছে আর আমিও সাজু হয়েছো রাইজর মাজলে যাবলে কারণ ভোট কোনে দিব রাইজে দিব রাইজে হয়েছে রজা গুয়াহাটী মহানগরীর কেনে ধরনের কি ধরনের ভোটদান প্রক্রিয়া হব বা বিশেষকৈ দুগৰাকী কৈ শক্তিশালী মহিলা প্রার্থীক লৈ রাইজর কি অভিমত রাইজর কি মত সকলো জানিবৰ বাবে আমি যাম বিভিন্ন ঠাইলৈ বিশেষভাবে মহিলা সকলৰ ওচৰলৈ আহক আমাৰ সৈতে উপস্থিত হলোহি বরবারীর মিলন নগরত আর এই মুহূর্তে আমার সঙ্গে আছে বহু কেগৰাকী মহিলা আমি তেওঁলোকৰ ওচৰলে যাম তেওঁলোকৰ সৈতে আমি কথা পাতিম আর কথা পাতিম এইটোৱে যে যেহেতু লোকসভা নির্বাচন আহি আছে সমাগত আর তৃতীয় পর্যায়ত হবো আমার ভোট গ্রহণ আর তাতোকৈ ডাঙৰ কথা হৈছে গুৱাহাটীৰ পৰা দুগৰাকী শক্তিশালী মহিলা প্রার্থী এগৰাকী বিজেপির বিজুলী কলিতা মেধি আর আনগৰাকী হৈছে মীরা বৰঠাকুর গতিকে তেওঁলোকে নির্বাচনী প্রচার চলাই আছে ঠায়ে ঠায়ে গৈছে তেওঁলোকৰ বিভিন্ন ঠাইলৈ গৈছে বিশেষভাবে এতিয়া দেখিবলৈ পোৱা গৈছে তেওঁলোকে মন্দিৰসমূহলৈ বিশেষভাবে যোৱা দেখিবলৈ পোৱা গৈছে আৰু সাংঘাতিক ধৰণে আত্মবিশ্বাসী কিন্তু মহিলাৰ সবল ভূমিকা আছে মহিলাসকলক চৰকাৰে কি দিলে ইমান বছৰে লগতে মহিলাসকলে আৰু কি পাবলৈ আশা কৰিব দুগৰাকী প্ৰাৰ্থী আছে দুয়োগৰাকী যিহেতু শক্তিশালী প্ৰাৰ্থী গতিকে তেওঁলোকৰ মতামত কি হ'ব প্ৰতিক্ৰিয়া কি হ'ব এই সকলোবোৰ জানিবৰ বাবে আমি আহি উপস্থিত হৈছোহি মিলন নগৰত এই মুহূৰ্তত মই মহিলাসকলৰ ওচৰলৈ যাম আৰু অকলে অকলে পৰিচয় লবলৈ কিছু অসুবিধা হ'ব যদিও বা তেওঁলোক আছে আমাৰ সৈতে গতিকে মই প্ৰথমতে আপোনাৰ ওচৰলৈকে আহিছোঁ আপোনাৰ পৰা জানিম যে যিহেতু নিৰ্বাচন আহি আছে আপোনালোকো নিশ্চয় সাজু হৈছে গতিকে তেনে ক্ষেত্ৰত প্ৰথম কথাটো হৈছে সাজু কেনেকৈ হৈছে কওক ভোট দিবই লাগিব দিবই লাগিব আৰু আমি কওঁ যে ভোট বুলি ক'লে বা নিৰ্বাচন বুলি ক'লে এটা উৎসৱ তাতে বিহুৰ পাছতে পৰিব গতিকে আৰু বেছি ফূৰ্তি লাগি থাকিব কেনেকৈ আগবাঢ়িব কেনেকৈ আগবাঢ়িম মানে ইতিমধ্যে আগবাঢ়িয়ে আছোঁ আৰু যিহেতু এইবাৰ মহিলা দুজনীকৈ উঠিছে আৰু মানে প্ৰধানমন্ত্ৰীয়ে যিহেতু এইটোও ঘোষণা কৰিছে যে 33% মহিলা হ'বই লাগিব গতিকে সেইটোতো মানে বিৰাট ফূৰ্তি আৰু এইবাৰ মহিলা উঠাৰ কাৰণে সেইটো মানে খুশিতে মানে বহুত খুশ হৈ আছোঁ আৰু বহুত খুশ হৈ আছোঁ অৰ্থাৎ সাজু হৈ আছে সকলো ভোট দিবই লাগিব মুঠৰ ওপৰত তাতে মহিলা আৰু আপোনালোকো মহিলা গতিকে আমাৰ এটা শক্তিশালী ভূমিকা আছে সেয়া কিন্তু সকলোৱে মানিবই লাগিব হয়নে আপোনাৰ ওচৰলৈ আহিছোঁ কিমান সাজু কেনেকৈ সাজু আমিতো সাজুৱে যিহেতু আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া 33% মহিলাৰ কাৰণে দিছে আৰু যিগৰাকী মহিলা দিছে তেখেতে আমি গম পোৱাৰ মতে তেখেতে ৰাজ্যিক মহিলা মৰ্চাৰ উপসভানেত্ৰী আছিল আৰু ডেপুটি মেয়ৰ আছিল গতিকে তেখেতৰ বলিষ্ঠ নিশ্চয় পদক্ষেপ হ'ব গতিকে মহিলাৰ কাৰণে তেখেতে যিখিনি কৰিব নিশ্চয় ভাল কাৰণে ভালৰ কাৰণেই কৰিব গতিকে আমি নিশ্চয় সুখী আৰু ভোটটো আমি দিবলৈ সাজু হৈ আছোঁ এতিয়া কথা হৈছে দুগৰাকীকৈ মহিলা প্ৰাৰ্থী এগৰাকীকো আমি আনকি ক'ব নোৱাৰোঁ যে দুৰ্বল বিজুলী কলিতা মেধিৰ যদি কথা কওঁ তেওঁ গ্ৰাউণ্ডৰ পৰা আহিছে তেওঁ যথেষ্ট কাম কৰিছে তেওঁ বিজেপিৰ তেওঁ যিহেতু গ্ৰাউণ্ডৰ পৰা তেওঁ কাম কৰি আহিছে আৰু যদি আমি মীৰা বৰঠাকুৰ গোস্বামীৰ কথা কওঁ তেওঁ কিন্তু এটা সময়ত আছিল এতিয়া তেওঁ কংগ্ৰেছৰ কিন্তু অত্যন্ত শক্তিশালী প্ৰাৰ্থী তেওঁ বহুখিনি কথা বহুখিনি প্ৰতিশ্ৰুতি দিছে যিয়ে নহওক আমি আপোনাৰ ওচৰলৈ আহিছোঁ এতিয়া কথা হৈছে প্ৰতিশ্ৰুতিৰ বন্যা বোৱাইছে দুয়োগৰাকী প্ৰাৰ্থীয়ে বোৱাইছে বিশ্বাসত কাক ল'ব কি পাইছে আপোনালোকে আৰু কি পাবলৈ আছে প্ৰতিশ্ৰুতিৰ বন্যা বোৱাইছে সঁচাকৈ বোৱাইছে আমাৰ মহিলাবিলাকৰ মাজত আৰু আমি এতিয়ালৈকে যথেষ্টখিনি পাইছোঁ যিমানখিনি আমি পোৱা নাছিলোঁ আগতে কংগ্ৰেছৰ দিনত এতিয়া আমি বিভিন্ন আঁচনি আহিছে সেই আঁচনিসমূহত আমি উপকৃত হৈছোঁ বিশেষকৈ আৰু বিশেষকৈ উন্নয়ন হৈছে আমাক আচলতে উন্নয়ন লাগে আৰু শিক্ষা লাগে উন্নয়ন লাগে চাকৰি লাগে আমাৰ ল'ৰা ছোৱালীবিলাক আগবাঢ়ি যোৱাটো লাগে আমি সেইটো বিচাৰোঁ আৰু সেইমতে আমাৰ নৰেন্দ্ৰ মোদীয়ে হওক বা আমাৰ হিমন্ত বিশ্ব ছাৰে হওক বহুতখিনি মহিলাৰ কাৰণে কৰিছে আৰু আগলৈকো কৰিব বুলি আমাৰ বিশ্বাস আছে আৰু সেই আমি মহিলাকে উঠাবলৈ আমি এতিয়া সাজু হৈ আছে সাজু হৈ আছে অৰ্থাৎ দুয়োগৰাকী মহিলা দিয়াৰ পিছতে মহিলাসকলৰ মাজত সেই উৎসাহ দেখিবলৈ পোৱা গৈছে বহু কিবা কিবি পাইছে আপুনি কৈছে অথনি অফ কেমেৰা বহুত পাইছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়া মানে যি যি আঁচনি দিছে চব পাইছোঁ মানে গোটটোতো আমাৰ যিমানৰ পৰা দি আছোঁ আমাৰ গোটটোতো দিম সেইটো মানে দিয়ে থাকিম গোটটো সদায় গোটটো দিয়ে থাকিম
বিজেপি। আচ্ছা, এটা একটা কথা হয়েছে যে ধর সরকারে আপনার দিছে যে যে আসনি ঘোষণা করেছে সকল আসনি আপনার দিছে বলে আপনাদের কৈছে, বিভিন্ন আসনি এটাও ঘোষণা করা হয়েছে, আর এবার নির্বাচনী ইস্যুয়ে হয়েছে মহিলা সকলক লক্ষ্য করে লওয়া হয়েছে, লাখপতি বাইদেউ বলে পেলায় একটা আসনির কথা কোয়া হয়েছে। অবশ্যই এটালে সেয়া এনাউন্সে করা হয়েছে, এটালে যেহেতু পপত্র পূরণ করার পর আরম্ভ করে সেইখানে চলি আছে, বারো যে নহক মহিলা সকলকে লক্ষ্য করা হয়েছে, তার মানে আমি কি বেশি গুরুত্বপূর্ণ, আমার কি গুরুত্ব আছে সেই কথাখিনি প্রতিপন্ন হওয়া দেখবলে পাওয়া গেছে। এটা পুনের আপনার ওসরলে আছো, উন্নয়ন দেখা পাইছে না আপনাদের, রাস্তা ঘাট নির্মাণ হয়েছে, হয়েছে বহুত হয়েছে, পানি সমস্যা ভাল দিন আহিব, ভাল পানির সমস্যাও দূর হব, শিক্ষা দীক্ষা লড়া ছোৱালী চাকরি সবপিনে ভালেই হয়েছে, সরকারে আমার বিজেপি সরকারে বহুত উন্নয়ন করেছে আর ভালদরে সবপিনে করেছে আমার কে বাইদেউ কলে রাস্তা ঘাট উন্নয়নের কথা কলে চাকরির কথা কলে মহিলা সকলে এক টকা নিদিয়াক আজি বিজেপি সরকারে আমার ইমানখিনি উপকৃত করেছে তার কারণে বহুত বহুত ধন্যবাদ, লগতে মই মোদী সরকারকও ধন্যবাদ জানাইছো আর হেমন্ত সারক ধন্যবাদ জানাইছো, যেহেতু আমার আগতে কেনেকুয়া আসলে পয়সা দিয়ে কিনে বা ভাল ভাল মেধাবী ছাত্রছাত্রীবিলাকে সদায় মানে তলত পড়ি থাকে, কিন্তু এতিয়া মানে কি হয়েছে মেধাবী ছাত্রবিলাকর মানে যিখিনি মানে তেখেতসকলৰ নলেজ আছে সেই হিসাবতে তেখেতসকলে চাকরি পাইছে, তার কারণে অশেষ ধন্যবাদ, আর বহুতখিনি উপকৃত হয়েছে আমার মহিলাসকলেও বহুতখিনি আসনি পাই কিনে উপকৃত হয়েছে, তার ধন্যবাদ জ্ঞাপন করল। আচ্ছা, আটাইতক ডর কথা মহিলাসলে যেটা আসনির বাবে আপনাদের যেটা প্রপত্র পূরণ করে বা যিকোনো একটা আসনি যেটা আপনাদের লাভ করে, যেটা আপনার মজার কোনোবা দালাল চক্র থাকে নাকি, কারণ দালাল চক্র উৎখাত করার কথা মুখ্যমন্ত্রীগুলো বারে বারে কে, গতি কোনোবা মাজত আছে নিশ্চয় নাই, আগতে কংগ্রেসের দিনত আমি সূতা কম্বল রাজনীতি করেছিল আর আমি কিনা এখন ফর্ম ফিল আপ করবলগা হলে নিশ্চয় কিনা একটা ঘুষ দিবলিয়া হয়েছিল, এটা আমি কাকু ঘুষ দিব নালাগে, ডাইরেক্ট আমার একাউন্টস পয়সা বিচারে, একাউন্টস পয়সা তো সুমায় আর একাউন্টস আমি সরকারক দিব লাগে, গতি ডাইরেক্ট একাউন্টস তাতে মিডিয়ার মানুষ মিডিলর মানুষ কোনো না থাকে, মানে যুর কথা উলাই থাকে সেই কথাব নয় আপনাদের প্রেকটিক্যালি আপনাদের গোটেখিন পাইছে কথা আমি প্রেকটিক্যালি গম পাইছো, কারণ এতিয়া অরুণোদয় আহিছে তাতো আমি এক টাকা পয়সা নিদিয়াকে অরুণোদয় পাইছো, তারপর জিরো বেলেন্সর একাউন্টস খুলোতেও আমি একাউন্টস এক টাকা নিদিয়াকেও পাইছো, উজ্বলা গ্যাস আহিছে উজ্বলা গ্যাসতো আমি এক টাকা নিদিয়াকে উজ্বলা গ্যাসর কানেকশন পাইছো, গতি ইয়াতে সরকারের ভূমিকা যথেষ্ট ভাল আর মিডিল ম্যানর মানুষ টাকা খাওয়া মানুষ এটা উৎখাত হয়ে আছে লাহে লাহেকে, বিশেষ দালাল চক্রের কথায় বারম্বার কই থাকা হয়, এটা কথা হয়েছে যে মহিলা সকলে কি কি পাইছে কি কি নাই পা, মহিলা সকল বিশেষ সিলিন্ডারের মূল্য বৃদ্ধি হয়, আমার যিখিনি পাকঘরের সামগ্রী থাকে আমার আলু বিলাহীর পর আরম্ভ করে আমার দৈনন্দিন যিখিনি আমি সামগ্রী ব্যবহার করো সকলের মূল্য বৃদ্ধি হয়, মূল্য বৃদ্ধি তো হয় এই আপনাদের না করব নয় হয় কংগ্রেসের দিনতো আলু পেঁয়াজের দাম বাড়ছিল, কিন্তু এতিয়া সরকারের দিনতো আলু পেঁয়াজের দাম বাড়িছে যদি এনেকুৱা হোৱা নাই, যোনগৰাকী গৃহিণীয়ে চকু পানি উলিয়াবলগা হোৱা নাই, আলু পেঁয়াজের দাম বর্তমানলৈ বাড়া নাই, যি দাম আছে সেয়াই আছে, শাক পাচলি মূল্য বৃদ্ধি গাত লগা নাই, নাই নাই বহুত আসনি দিলে ন কেনেকে লাগিব, আমার ওসর আকলান ক্লাবত যা সপ্তাহ একটা বোরিং করেছে পানির সুবিধার কারণে জি এম ডি এর দিছে, এইখানে তো বিজেপি সরকার থাকা কারণে দিছে, নহলে মানুষ পানি কিনি খাই খাই দেউলিয়া হবল, আমার মানে সব সুবিধা দিছে, এতিয়া সব আমি ওলাই আহিছো মানে বিজেপি সরকারের ভোট দিম, মুঠর আপনাদের ভোট কাক দিব বাঁচিয়ে ললে এটা সাজুয়ে হয়ে গেল, ইমান সুবিধা দিছে আপনার, এটা একটা কথা হয়েছে যে ধরলক এটা আপনাদের যে অঞ্চলত আছে আমার ক্যামেরাত আমি আবদ্ধও করছো যে একটা পাহাড় অঞ্চলত আপনার আছে, ইয়াত ভূমিস্খলনের কথাব প্রায় হয়ে থাকে, বরষুণ দিলে ভূমিস্খলন হয়, এনেকা ধরনের সমস্যা আপনাদের পাইছে, গতি ক্ষেত্রে কিনা মাটি সাতির ক্ষেত্রতো সরকারে আপনার সেইখানে গুরুত্ব প্রদান করেছে, ভূমিস্খলনতো বহুত সুবিধা দিছে, পয়সা দিছে আপনার সেই প্লাস্টিক দিছে যেনেকে জি রোধ করব লাগে তেনেকে দিছে, মুঠর পর যিমানখিন অনুদানের কথা কো সকলখিনি দিছে দিছে দিছে, আর আসলে একটা কথা মূল্য বৃদ্ধি হবই, কিয়নো আমার মানুষবর আজিকালি বহুত এলেহা, একো একটা কাম নকরে, ঘরত এজোপা জলকিয়া নুরুয়ে, অকল সরকার মুখলে চাই থাকে, আমি সৌ সিদিনা অলপতে বাহিরত গৈছিলো অসম যেতিয়া পার হয়েছিলো তেতিয়া আমি দেখিছিলো তার পথার যাক সেবিলাক একদম হরা ভরা, ইমান বিভিন্ন বতরের মানে সিহতে করেছে খেতি করেছে, ঘেঁহু ধান সরিয়হ
বাদাম আৰু আম লেচু মুঠৰ সিহঁতে বিভিন্ন কিন্তু আমাৰ এতিয়া কি হৈছে আমাৰ অসমত ধান কাটিলে আমাৰ প্ৰথম ৰিঙা ৰিঙা আমাৰ ইয়াত গৰু চৰাই আছে গতিকে আমি অকণ আন্দোলন কৰিলে নহ'ব আমি কাম কৰিব লাগিব চৰকাৰে আমাক যিমানখিনি সুবিধা দিছে আচলতে এতিয়া খেতিয়কবিলাককো ইমান সুবিধা দিছে কিন্তু কি হৈছে খেতিয়কবিলাকেও সেই টকাটো লৈছে তেওঁলোকে কি কৰিছে তেওঁহে জানে কিন্তু বস্তুৰ দামটো বাঢ়িছে বুলি আমাৰ আন্দোলন কৰিবলৈ ওলাই আহে কাম কৰিবলৈ হ'লে বেয়া পায় কিন্তু আমি বেলেগত দেখি আহিছোঁ তাতে মানে কাম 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 মানে নিজকে নিজে শক্তিশালী কৰিবলৈ কি মহিলা কি পুৰুষ কি ল'ৰা ছোৱালী চবেই খালি কাম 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 আৰু আমাৰ ইয়াত কি হয় ৰাস্তাত আমাৰ চাৰিআলি মূৰত আড্ডা মোবাইল তাৰ বাহিৰে আমাৰ একো নাই গতিকে আমাৰ ইয়াত মূল্যবৃদ্ধি হোৱাটো স্বাভাৱিক মূল্যবৃদ্ধিৰ গোটেই দুখটো আপুনি বিজেপি চৰকাৰৰ বহু শাসকীয় নেতাৰ দৰে কৈ থলে যেনে ধৰি লওক মৃণাল শইকীয়াই কয় ঘৰতে এজোপা নেমু ৰুব লাগে গতিকে আপুনিও তেনেধৰণে ক'লে যে আমি ঘৰতে জলকীয়া ৰুব লাগে এলেহুৱা হ'ব নালাগে আমি যদি অকণমান হ'লেওতো কিবা এটা আমি কৰিব লাগে ন চব বস্তু আমি যদি কিনিবলৈ যাওঁ আমাৰ যদি আমি দাম বাঢ়িছে বুলি কওঁ সেইটোতো নহ'ব পিঁয়াজ এতিয়া পিঁয়াজটো আমাৰ ইয়াত খেতিটো নহয় তেনেকৈ বাহিৰত হয় কিন্তু সেইটো যদি দুদিন কেনেবাকৈ দামটো বাঢ়ি গ'ল আমাৰ ইয়াত লাগি গ'ল হাহাকাৰ পিঁয়াজৰ কিন্তু মালাডাল পিন্ধিবলৈ কোনেও নেৰে কিন্তু পিঁয়াজৰ দাম বেছি হৈছে বুলি চিঞৰিবলৈ বহুত শক্তি পায় আৰু কাম নকৰে সেইটোৱে কথা পাঁচফোৰণ দি তেল মাৰিলেও আচলতে তৰকাৰীখন ভাল হয় সোৱাদ হয় মুঠৰ ওপৰত যিয়ে নহওক পিঁয়াজ নহয় পাঁচফোৰণ দি তেল মাৰিব কিন্তু তথাপিতো তেওঁলোকৰ সমৰ্থন ক'ত আছে আপোনালোকে নিশ্চয় বুজি উঠিব নে কি কয় আপোনালোকে সকলোখিনি পাইছেনে আৰু যিসকলে নাই পোৱা তেওঁলোকে নিশ্চয় চেষ্টা চলাই আছে নে কি কয় বহুখিনি কথা থাকে মহিলা বুলি কোৱাৰ লগে লগে মহিলাসকলক আমি কৈছোৱে যে নিৰ্বাচনৰ প্ৰতিটো ইছ্যুৱে এবাৰ মহিলাসকলৰ কাৰণেই আছে বুলি কোৱা হয় যোৱাবাৰো প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে ঋণ যিখিনি মাফ কৰা হ'ল বিশেষভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হৈয়ে তেওঁ প্ৰতিশ্ৰুতি দিছিল ঋণ মাফৰ ক্ষেত্ৰত গতিকে তেনেকুৱা ক্ষেত্ৰত সেইখিনি সহায় পোৱা গৈছিলে আপোনালোকৰ হাতত কিবা খবৰ আছে পাইছোঁ আমিয়ে পাইছিলোঁ তাতে আগতে মানে আমাৰ লকডাউনৰ সময়ত বহুতখিনি যথেষ্ট কষ্ট হৈছিলে বহুত মহিলাই মানে কিছুমানেতো ছুইচাইডো কৰিব লগা হৈছিলে কাৰণ কিয় ইমান মানসিক প্ৰেছাৰ পাইছিলে কিন্তু যেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাৱৰীয়াই আমাক দিলে এই সুবিধাটো আমি মানে যথেষ্ট উপকৃত হৈছোঁ তাৰ কাৰণে অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ তেখেতক আপোনালোকে নিজাববীয়াকৈ আপোনালোকে ধৰি লওক বহুখিনি মহিলা আছে এই অঞ্চলটোত আটাইখিনি যদি লগ হৈও আপোনালোকে নিজাববীয়াকৈ প্ৰত্যেকৰে নিজৰ এটা আইডেণ্টিটি আছে ঘৰত মানুহ আছে আপোনালোকৰ কাম কৰে কিন্তু নিজৰ বাবে আপোনালোকে কিবা তেনেকুৱা ধৰণৰ অনুদানেৰে নিজাববীয়াকৈ কিবা কিবি কাম আপোনালোকে চলাই আছেনে কৰি আছেনে তেনেকুৱা ধৰণৰ কৰিছোঁ আমি আমাৰ গোট খুলিছোঁ আমি গোটৰ ক্ষেত্ৰত আমাক যি চৰকাৰে টকা দিছে আমি বিভিন্ন মানে বেয়া কামত আমি খৰচ কৰা নাই আমি পাত বনোৱা মেচিন কিনিছোঁ তাৰোপৰি আমি কাপোৰ বওঁ আচাৰ বনাওঁ এনেকৈ আমি বহুতখিনি উপকৃত হৈছোঁ অৰ্থাৎ আপোনালোকৰ দৰে এনেকুৱা ধৰণৰ বহু গোট আছে যোনে এইখিনি কাম কৰি আছে আৰু এতিয়া আপোনালোকৰ বাবে আহিছে হয়তো লাখপতি বাইদেউ আৰু তেনেধৰণে আপোনালোকে হয়তো তেনেধৰণে কাম কৰি যাব বুলি আশাবাদী হয়নে গতিকে ৰাজ্যৰ গাঁৱে ভূঞে এনেধৰণে বিস্তাৰিত হৈ পৰিছে আঁচনিসমূহ বাৰু যিয়ে নহওক আমি এতিয়া সেইখিনি কথালৈ নাযাওঁ চৰকাৰে কি দিছে কি নাই এতিয়া তেওঁলোকে জানিব তেওঁলোকে পাইছে তেওঁলোক কিমানখিনি এই ক্ষেত্ৰত লাভান্বিত হৈছে তেওঁলোকৰ মুখেৰে আমি জানিলোঁ কাৰণ নিৰ্বাচন আহি আছে এতিয়া যদি আমি আহোঁ যে কংগ্ৰেছৰ কথালৈ কংগ্ৰেছৰ প্ৰত্যেকগৰাকী নেতাৰ এটাই কথা যে চৰকাৰে প্ৰতিশ্ৰুতি দিছে পালন নাই কৰা কি কয় আপুনি চৰকাৰেতো বহুত প্ৰতিশ্ৰুতি দিছিলে কংগ্ৰেছৰ দিনত কিন্তু আমি তেতিয়া একো পোৱা নাছিলোঁ এতিয়া মানে বিজেপি চৰকাৰে আমাক যিখিনি সুবিধা দিছে বিশেষকৈ মহিলাসকলক আমি তাৰমানে বহুত উন্নতি পাইছোঁ আমি 10 টকা এটাৰ কাৰণে আগতে হাজবেণ্ডৰ ওচৰত হাত পাতিব লাগিছিলে যে 10 টকা এটা দিয়া ক'ৰবাত যাব লাগিলে এতিয়া আমি মানে বিজেপি চৰকাৰে হিমন্ত বিশ্ব শৰ্মাই তাৰমানে আমাক ইমান সুবিধা দিছে যেনেকুৱা আমি গোট খুলিছোঁ গোটৰ পৰা আমাক বহুত সুবিধা দিছে এতিয়া মানে লাখপতি বাইদেউ বুলি কিবা এটা সেই যি আমাক দি আছে 10,000 টকাকৈ দিব সেইটোৰ পৰাও আমাৰ মানে বহুত উন্নতি হ'ব আৰু আমি মহিলাসকলে বহুত কিবা কিবি আমাৰ টেলেণ্ট আছে যিটো আমি পইচাৰ অভাৱত দেখাব পৰা নাই যেনেকুৱা আমি টেইলাৰৰ কাম শিকি থৈ দিছোঁ পইচাৰ কাৰণে আমি মানে হাজবেণ্ডৰ ওচৰত হাত পাতিব খোজা নাই আৰু নিজকে কিবা এটা কৰিব বিচাৰোঁ পইচাৰ কাৰণে কৰিব পৰা নাই সেইটো এতিয়া আমাক মানে ছাৰে সহায় কৰিব তাৰ কাৰণে আমি বহুত আগবাঢ়িছোঁ এতিয়া মানে আমি আৰু চাওক আপুনি কিমান হিমন্ত বিশ্ব শৰ্মাই যিমান কাম কৰিছে গুৱাহাটীত এতিয়া চাওক ব্ৰহ্মপুত্ৰৰ মাজেদি যিখন আমাৰ ব্ৰিজ গৈছে আমি মানে ভাবিব পৰা নাছিলোঁ যে আমাৰ দিনতো এনেকুৱা দিন আহিব সেইটো কিন্তু কংগ্ৰেছৰ দিনত এইবিলাক আমি ভবাই নাছিলোঁ এতিয়া মানে এইটো ইমান অসম্ভৱ বস্তু কিছুমান হিমন্ত বিশ্ব শৰ্মাই তাৰমানে আমাক সম্ভৱ কৰি তুলিছে সেইটো কাৰণে ছাৰক বহুত ধন্যবাদ আৰু আমি বিজেপি চৰকাৰতে আছোঁ আৰু আগলৈকে আমি বিজেপি চৰকাৰত থাকিম মুঠৰ ওপৰত আপোনালোক স্বাৱলম্বী হৈছে
মুঠৰ ওপৰত আপোনালোক স্বাৱলম্বী হৈছে যিটো সাধাৰণতে আপুনি কোৱা এটা খুব সুন্দৰ কথা যিটো ভাল লাগিল শুনি যে এটকা এটাৰ কাৰণেও আমি আমাৰ ঘৰৰ মানুহগৰাকীৰ হাতত হাত পাতিব লাগে কিবা এটা ক'ব বিচাৰিছে আপুনি আপুনিতো চব পাইছে আপোনাৰ মতে হয়নে নহয় কিন্তু যিয়ে নহওক বাৰু সমালোচনা চলিয়েই থাকিব গুৱাহাটীৰ কথা আপুনি কৈছে গুৱাহাটী উন্নয়নৰ যি ছবি এটা দেখিবলৈ পোৱা গৈছে সঁচাকৈ গুৱাহাটী বহুত ধুনীয়া হৈছে আপোনালোকে গৈছেনে সিফালে কেতিয়াবা বৰ ধুনীয়া হৈছে বৰ ধুনীয়া হৈছে যিমানখন ব্ৰিজ বনালে ফুটব্ৰিজ যিমান বনালে হিমন্ত দাৰ নিচিনা কোনেও চাগে নোৱাৰিব ভৱিষ্যতে আৰু যদি কোনোবা মুখ্যমন্ত্ৰী হয় নোৱাৰিব চাগে তেখেতে যিমান তেখেতৰ বুদ্ধি সঁচাকৈ শলাগিবলগীয়া আৰু তেখেতৰ বুদ্ধি তেখেতৰ যিটো কৌতুক হ'ব হ'ব প্ৰশংসাৰ অন্তই পৰা নাই যিয়ে নহওক বাৰু আমি এনেধৰণে কথা পাতি থাকিম এইখিনিতে চমু বাণিজ্যিক বিৰতি লৈছোঁ আৰু আমি এনেদৰে গহপুৰৰ বিভিন্ন প্ৰান্তৰ ৰাইজৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ কিয়নো আগন্তুক লোকসভা নিৰ্বাচন সম্পৰ্কে তেওঁলোকে কি কয় বা কেনেকুৱা ধৰণৰ প্ৰাৰ্থীক তেওঁলোকে এবাৰ ভোট প্ৰদান কৰিব দল চাই ভোট দিব নে প্ৰাৰ্থীগৰাকীক চাই ভোট দিব সকলোবিলাক আমি কথা পাতিলোঁ বা অঞ্চলসমূহত উন্নয়ন হৈছেনে গতিকে এনেদৰে আমি গহপুৰৰ বিভিন্ন প্ৰান্তত গৈ ৰাইজৰ মনৰ ভাৱ ল'বলৈ চেষ্টা কৰিলোঁ নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা আমাৰ নিৰ্বাচন বিশেষ অনুষ্ঠান ৰাইজেই ৰজালৈ সকলোকে স্বাগতম জনাইছোঁ নিৰ্বাচনৰ বতাহে বাৰুকৈ চানি ধৰিছে অসম তথা ভাৰতবৰ্ষ নিৰ্বাচনৰ তাৰিখ ঘোষণা হ'ল অসমত তিনিটা পৰ্যায়ত নিৰ্বাচন হ'ব অসমত পঞ্জীকৃত ভোটাৰৰ সংখ্যা হৈছে প্ৰায় 2,40,00,000 এই 2,40,00,000 লোকে ভাগ্য নিৰ্ণয় কৰিব 14টা সমষ্টিৰ ইয়াৰ বিপৰীতে সমগ্ৰ ভাৰতবৰ্ষত 97,00,000,000 ভোটাৰ্ছ পঞ্জীকৃত আৰু তেওঁলোকে ভাগ্য নিৰ্ণয় কৰিব 243 প্ৰাৰ্থীৰ নিৰ্বাচনৰ কিছু বিশেষ বাতৰি আৰু বিশ্লেষণ লৈ আপোনালোকৰ ওচৰত আহিছোঁ ৰাইজে ৰজা এই অনুষ্ঠানত চাওঁ আহক আমাৰ প্ৰথমটো বিশ্লেষণ উভতি আহিছোঁ কণ্টেক্ট বিৰতিৰ পাছত পুনৰ আহিছোঁ মহিলাসকলৰ ওচৰলৈ এইবাবে মহিলাসকলৰ ওচৰলৈ আহিছোঁ আমি ঠায়ে ঠায়ে গৈছোঁ মহানগৰীত কাৰণ দুগৰাকী শক্তিশালী প্ৰাৰ্থী আছে পুনৰবাৰ এইখিনিতে দোহাৰিছোঁ গতিকে মহিলাসকল পিছপৰি থকা নাই মহিলাসকল এইবাবে পিছপৰি থকা নাই কাৰণ মহিলাৰ শক্তি আছে আৰু সেইবাবে এই দুয়োগৰাকী প্ৰাৰ্থীক লৈ এতিয়া বিবেচনা চলি আছে চৰ্চা চলি আছে যে কোন হ'ব কিন্তু কোৱা হয় হিন্দীত কাটে কা টক্কৰ গতিকে দুয়োগৰাকী কিন্তু সঁচাকৈ নেক টু নেক ফাইট হ'ব শক্তিশালী দুয়োগৰাকী প্ৰাৰ্থী এই ক্ষেত্ৰত আমি যিমানখিনি এওঁলোকৰ পৰা গম পালোঁ আচ্ছা আপোনালোকৰ যিগৰাকী আপুনি আপোনালোকে ইমান প্ৰশংসা কৰিছে যেতিয়া আহিছেনে প্ৰাৰ্থীসকল আপোনালোকৰ সৈতে কথা পাতিবৰ বাবে বিজুলী বাইদেউ আহিছিল আমাৰ মন্দিৰত আহি আমাৰ কি কি আপোনালোকৰ ইয়াতে কি লাগে চব আমি পিছত চব সহায় কৰিম এনেকুৱা বুলি কৈছে মুঠৰ ওপৰত আপোনালোকে সেই গোটেইখিনি সহায় পাইছেনে যিখিনি আপোনালোকক কোৱা হৈছিলে প্ৰতিশ্ৰুতি দিয়া হৈছিলে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকক চৰকাৰখনে মহিলাসকলৰ বাবে যিখিনি প্ৰতিশ্ৰুতি এতিয়ালৈকে দিলে আঁচনিসমূহ হওক উন্নয়ন হওক আপোনালোকৰ ঘৰৰ ওচৰৰ ৰাস্তাটো হওক পানীৰ সমস্যা হওক আপোনালোকৰ ল'ৰা ছোৱালী মানে যিখিনি আগতে ধৰি লওক আপুনি পোৱা নাছিলে এতিয়া আপোনালোকে পাইছেনে অঁ পাইছোঁ বাইদেউ পাইছোঁ পাইছোঁ চব যিখিনি আপুনি ক'লে সেইখিনি চবেই পাইছোঁ এতিয়া ধৰি লওক গেছৰ দাম বাঢ়ি আছিলে এতিয়াও বাঢ়ে আমি যেতিয়া বাঢ়ে তেতিয়াই আমি কওঁ কিন্তু আপোনালোকৰ বহুখিনি সতীৰ্থ মহিলা আছে তেওঁলোকে কৈছে এইটো ডাঙৰ কথা নহয় কংগ্ৰেছৰ দিনতো হৈছিলে আপোনাৰ কি মত যেতিয়া চিলিণ্ডাৰৰ মূল্য বৃদ্ধি হয় সেই একোৱেই কথা কংগ্ৰেছৰ দিনতো সেনেকৈ আছিল আজিও বাঢ়ি আছে মানে তেওঁলোকৰ হাতত প্ৰত্যেকটো উত্তৰ আছে কিন্তু চিলিণ্ডাৰৰ দাম এতিয়া কমিছে আমি এনেই চিঞৰি থাকোঁ সংবাদ মাধ্যমে উপায় নাই আৰু এইটোতো হ'বই ন গেছৰ দাম বাঢ়িলেও আমি খাবই লাগিব ছাবচিডি আছে এইফালে পোৱা যায় এতিয়াতো কমিছে গেছৰ দাম বস্তুবিলাকৰ যেনেকৈ দাম বাঢ়ি আছে কিছুমান বস্তুৰ তেনেকৈ হিমন্ত ছাৰে বা মোদী ছাৰে আমাক সুবিধাটোও দিছে গতিকে দাম বাঢ়িলেও কথা নাই উন্নয়নৰ আচল নমুনাটো উন্নয়নৰ যিটো নমুনা আপোনালোকে আহোঁতে দেখি আহিছে যিহেতুকে মই ইয়াত যেতিয়া আছিলোঁ তেতিয়া এই ৰাস্তাটোত মানে কঁকাললৈকে পানী হয় আৰু আঁঠুলৈকে বোকা হয় ল'ৰা ছোৱালী স্কুল যাব নোৱাৰে মানুহ কামলৈ যাব নোৱাৰে মানুহৰ বহুত অসুবিধা হয় কিন্তু আজি আপোনালোকে গাড়ী লৈ ইয়ালৈকে আহিলে ন আপুনি কৈ আছিলে ভৰিত পলিথিন বান্ধি ল'ৰা ছোৱালী আগত স্কুলত গৈছে ভৰিত পলিথিন ভৰাই দুইফালে ইমান ইমান বোকা আছিল
এতিয়া এইটো সুবিধা পাইছোঁ, আমি ৰাস্তাও ভাল হৈ গ'ল আমাৰ এইফালে। আপোনালোকে, মই আকৌ এবাৰ সোধো, আপোনাৰ ওচৰলৈকে যাওঁ, প্ৰশংসা কৰিব লাগে কাৰণে প্ৰশংসা কৰি আছে নে সঁচাকৈ আপোনালোকে গোটেইখিনি পাইছে? এতিয়া ধৰক, এতিয়া এজনী মহিলা হ'লে মানে ধৰক সেইজনীক বোলে অকণমান ঘোচ দিছোঁ, মানে তেওঁ প্ৰশংসা কৰি গৈছে। এতিয়া ইমানবিলাক মহিলাই যে প্ৰশংসা কৰিছে, গতিকে তাতেই মানিব লাগিব ন, সঁচাকৈ বিজেপি চৰকাৰ আমি ভোট দিমেই। মানে সকলোতকৈ ডাঙৰ কথা হৈছে মহিলাসকলক স্বাৱলম্বী কৰাৰ ক্ষেত্ৰত চৰকাৰখনে গুৰুত্ব দিছে। হয়, চৰকাৰখনে মহিলাখিনি সবলীকৰণৰ কাৰণে যথেষ্ট গুৰুত্ব দিছে। বেটী বচাওঁ বেটী পঢ়াওঁ, আজিকালি ল'ৰা ছোৱালী ছোৱালীখিনিৰ কাৰণে সুকন্যা আঁচনি উলিয়াইছে, তেওঁলোকৰ নামত পইচা থ'ব পাৰে। এতিয়া কলেজলৈ গ'লেও তেওঁলোকে কিতাপ পত্ৰ কিনিবৰ কাৰণে চৰকাৰে 10,000 টকা দিম বুলি কৈছে। বেটিক পাছ কৰাৰ পিছতো নিশ্চয় কিবা তেওঁলোকে সহায় কৰিব, স্কুলত খাদ্য দিছে, ড্ৰেছ দিছে, গতিকে চৰকাৰৰ পৰা গোটেইখিনি সুবিধা চৰকাৰে নিশ্চয় আমাক ল'ৰা ছোৱালীখিনিকো দিছে। কিন্তু এইখিনিতে যিহেতু বিৰোধীয়ে এটা বিভিন্ন ধৰণৰ ইছ্যুৰ মাজত, এনেকুৱা বহু ইছ্যু আছে, কিন্তু গুৱাহাটীত বিশেষভাৱে হয়তো শিলসাঁকোৰ উচ্ছেদৰ ইছ্যুটো থাকিব পাৰে বিৰোধীৰ ক্ষেত্ৰত। আপোনালোকৰ কাষতে শিলসাঁকো উচ্ছেদ কৰা হ'ল, গতিকে সেইসকলৰ এটা দুৰৱস্থা হৈছিলে। অৱশ্যে হয় সেয়া চৰকাৰী ভূমি আছিলে, তাত কিবা কাৰোবাৰ ক'ব লগা আছে নেকি? নিশ্চয় নাই, কাৰণ শিলসাঁকোৰ নিচেই কাষতে ময়ে আছোঁ, আমাৰ ঘৰে আছে শিলসাঁকোৰ নিচেই ওচৰতে। আমি যেতিয়া বসবাস কৰি আছিলোঁ তেতিয়া শিলসাঁকোখন এনেকুৱা পানী, গোটেই বৰবাৰীৰ পানীখিনি শিলসাঁকোৱেদি ওলাই গৈছিল, কিন্তু এনেকুৱাকৈ মানুহখিনি আহিল শিলসাঁকো বিলখন গোটেইখন মানে নষ্ট কৰি পেলালে, তাতে বহি ল'লে। গতিকে সেইটো চৰকাৰী ভূমি, চৰকাৰে নিশ্চয় ল'ব, আৰু এতিয়া চৰকাৰে যোনটো ব্যৱস্থা কৰিছে, পানী ওলাই যোৱাৰ ব্যৱস্থা কৰিছে, গতিকে আমি নিজেই সুখী, নিজেই সুখী। আৰু চৰকাৰে ম্যাদী মাটি পট্টাখনৰ পিছ চাইডেও লিখা থাকে, চৰকাৰক যেতিয়া প্ৰয়োজন হয় তেতিয়া চৰকাৰে মাটিখিনি অধিগ্ৰহণ কৰিব পাৰে, গতিকে এইটো চৰকাৰী ভূমি, চৰকাৰে নিশ্চয় অধিগ্ৰহণ কৰিছে, আৰু তাত মানে নলা নৰ্দমা পানীখিনি ওলাই যাবৰ কাৰণে চৰকাৰে ব্যৱস্থা কৰিছে, গতিকে আমি বৰবাৰীত নিৰাপদে থাকিবলৈ পাৰিম। এতিয়া কথা হৈছে বিৰোধীয়ে যেতিয়া ইছ্যু লৈ পেলাই আহিব, সেই ইছ্যুবোৰৰ ভিতৰত প্ৰথম ইছ্যুটো হ'ব মূল্যবৃদ্ধি, দ্বিতীয় ইছ্যু হ'ব গুৱাহাটীত শিলসাঁকো উচ্ছেদৰ পৰা আৰম্ভ কৰি পাহাৰৰ যিখিনি ভূমি তাত অধিগ্ৰহণ কৰি বহু লোক আছিলে তেওঁলোকক উচ্ছেদ কৰাৰ লগে সেই উচ্ছেদিত লোকসকলৰ সমস্যাসমূহক লৈ হয়তো তেওঁলোকে ইছ্যু কৰিব পাৰে, হয়তো নহয় তেনেধৰণৰ ইছ্যু। তাৰোপৰি ঋণ মাফ, কিন্তু এতিয়া যিমানখিনি কথা আমি পাতিলোঁ এওঁলোকৰ পৰা, এওঁলোকৰ হাতত নথি পত্ৰ পৰ্যন্ত আছে, তেওঁলোকৰ কথা হৈছে যে আমাক শাসকীয় পক্ষ অৰ্থাৎ চৰকাৰখনে আমাক সেইখিনি গোটেইখিনি দিছে, আটাইখিনি দিছে যিখিনি তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে, অৰ্থাৎ আপোনালোকে পানী পাইছে, আপোনালোকে গেছৰ চিলিণ্ডাৰ যি কানেকশ্যন বা উজ্বলা যিখিনি আঁচনি আছে গোটেই আঁচনি আপোনালোকে পাইছে, মুঠৰ ওপৰত চৰকাৰে যিমান প্ৰতিশ্ৰুতি আপোনালোকক দিছে সকলোখিনি আপোনালোকে পাইছে। কিন্তু সবাতোকৈ ডাঙৰ কথাটো আছিলে সিবাৰ যেতিয়া শাসনলৈ আহিছে মাইক্ৰ' ফাইনেন্স ঋণ মাফ, সেইখিনি আপোনালোকৰ হৈ গৈছে, আমাৰ বন্ধন আছিলে, বন্ধনখিনি ইতিমধ্যে শেষ হৈছে। এতিয়া নতুন নতুন আঁচনিৰ বাবে আপোনালোকে বাট চাই আছে? বাট চাই আছো এতিয়া। আমি পাইছোঁ, সব সহায় পাইছোঁ, লাখপতি বাইদেউৰ কাৰণে 10,000 টকাৰ কাৰণে ফৰ্ম ফিল আপ কৰিছোঁ আমি, আকৌ বোলে কৈছে 25,000 পাম, তাৰপিছত লাখপতি বাইদেউটো পাম। মুঠৰ ওপৰত আপোনালোকে এতিয়া আশা কৰিছে যে সেই আটাইখিনি পাব, এতিয়ালৈকে আটাইখিনি পাইছে, আৰু যদিহে কোনোবাই পোৱা নাই তেনেকুৱা ধৰণৰ আঁচনি আপোনালোকে আশা কৰিছে যে আপোনালোকে অনাগত দিনত পাব, পাব পাব বুলি আশা কৰিছে। আৰু মই আৰু এটা কথা সুধিম আপোনালোকক, অকণ পিছলে সুধিম, কি কৈছে, আজিলৈকেতো চাউলটো খাই আছোঁ, ফ্ৰীটো দি আছে, সেইটো আকৌ কি সুবিধা লাগে? ইলেকশ্যনৰ আগত, এতিয়া মানে ইলেকশ্যন আহিছে ন, কিছুমানে বহুত কথা ক'ব যে অমুকটো দিম ভুকটো দিম, কিন্তু আমাক যিখিনি ইলেকশ্যনৰ আগত আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰে কৈছিলে সেইখিনি মানে একদম কৰ্ম মানে কৰি দেখাইছে, সেইটো কাৰণে মানে মানে কিছুমানে কয় ন ইলেকশ্যনৰ আগত কিবাকিবি ভুৱা কৈ দিয়ে পিছত আৰু নহয়, কিন্তু সেনেকুৱা নহয়, এই চৰকাৰে মানে যিটো কৈছে সেইটো কৰিছে, মানে সঁচা প্ৰতিশ্ৰুতি দিছে, মানে পলম হৈছে কিন্তু প্ৰতিশ্ৰুতি পূৰণ কৰিছে। আৰু শিলসাঁকোৰ বিলত যিবিলাকৰ ঘৰ ভাঙিছে তেওঁলোককো চৰকাৰৰ ফালৰ পৰা পইচা দিছে, কিন্তু তেওঁলোকেতো পোৱা নাই বুলি একাংশই কৈছে। আমাৰ মোৰো ঘৰ ওচৰতে, মই নিজে খবৰ লৈছোঁ, পাইছে বিল্ডিঙত 10,00,000 দিছে, এছাম টাইপবিলাকক 5,00,000 আৰু চালি ঘৰবিলাকক 3,00,000। আমি নিজেই কিছুমান কমিটিত গৈ ফৰ্ম ফিল আপ কৰাই দিছোঁ, কমিটি হিচাপে দিছে, তেওঁলোকে দি দিছে পইচাটো। এতিয়া এইসমূহ ইছ্যুতে যদি আপোনালোকে যিমানখিনি তথ্য প্ৰমাণসহ ক'লে তেতিয়াহ'লে বিৰোধী হাতত ইছ্যু কি থাকিব পাৰে যে আপোনালোকৰ ওচৰলৈ আহিব পাৰে তেওঁলোকে? বিৰোধীয়ে নাই, আমাৰ নীতি মানে ভাৰতীয় জনতা পাৰ্টীৰ নেতা এজন আৰু নীতিও এজন এটাই, নীতি আদৰ্শ গোটেই মানে সম্পূৰ্ণ ভাল, বিৰোধীৰ কোনো নেতাও নাই, তেওঁলোকৰ স্থিতিও নাই,
গতিকে বিরোধী নাই, যেহেতু বিরোধীয়ে নাই, গতিকে ভোটটো আমাৰ ভাৰতীয় জনতা পাৰ্টি চৰকাৰকে দিব। আৰু মুখ্যমন্ত্রী গৰাকী এটা কথা কৈছে যে বিরোধী বুলি বলে একো নাই, আপোনালোকে যাকে ভোট দিয়ক তেওঁ আহি বিজেপি যোগদান কৰিব, কি কয়? হয় হয় নিশ্চয় সঁচাকে এইটোৱে হ'ব, কাৰণ ডাঙৰ ডাঙৰ নেতাবিলাক ভাল ভাল নেতাবিলাক সব আহি আছে বিজেপি, এতিয়া বিজেপিখনতো গোটেই কংগ্রেসৰে মানুহ আহি ভৰি গ'ল। আপোনালোকৰ মতে বিজেপি, বিজেপি অৰ্থাৎ আপোনালোকৰ মতে বিৰোধী নাই, বিৰোধী শূন্য? কিন্তু বেয়া লাগিছে, বিৰোধী থাকিব লাগে, আজি এই টকচটোত যদি বিৰোধী থাকিলে হয় ভাল লাগিল, ইমান ভাল লাগিলে হয় ন? আমি এনেকুৱা টকচ আগতে কৰিছো, কিন্তু বিৰোধী নাই, এতিয়া কি কৰিব? নাইয়ে যিহেতুকে বিৰোধী বিধানসভাতে নোহোৱা হৈছে, গতিকে আৰু কি ক'ব। আচ্ছা এতিয়া কথাটো হৈছে যে সকলোখিনি আপোনালোকে পালে, আৰু তাৰ ভিতৰত সবাতোকৈ ডাঙৰ কথাটো হৈছে আপোনালোকে যেতিয়া এখন আঁচনি পাবলৈ আগবাঢ়ি যায় তেতিয়াহ'লে আপোনালোকৰ কিছুমান মিডিলমেন থাকে যিবিলাকে আপোনালোকৰ পৰা দুটকা এটকা লৈ সেই আঁচনিসমূহ পূৰণ কৰে, কিন্তু এতিয়া সেইবোৰ নাইকিয়া হ'ল, নাই নাইটো ইমান সৰুকৈ কিয় কৈছা? এতিয়া ডাইৰেক্ট একাউণ্টছত পইচা সোমায়, গতিকে মিডিলমেনৰ কোনো প্ৰয়োজনেই নাই ইয়াত। মুঠৰ ওপৰত আপোনালোক সুখী, আৰু এতিয়া যিহেতু আমি কৈছোঁৱে যে আপোনালোক সাজু হৈছে নিৰ্বাচনৰ বাবে, সাজু হৈছে, নিশ্চয় সাজু হৈছে, আৰু আপোনালোকৰ এটাই কথা যে ভাল লগা কথা, দুগৰাকীয়ে মহিলা হয়নে, যিয়ে নহওক বিৰোধী থাকক নাথাকক মই আপোনাৰ ওচৰলৈ আহিছোঁ, দুয়োগৰাকী কিন্তু মহিলা, হয় দুয়োগৰাকী মহিলা, তাৰ ভিতৰতে আমি বিজুলী কলিতা মিধি ডাঙৰীয়ানীক অলপ ভাল গুণ কিছুমান দেখা পাইছোঁ, গতিকে তেখেতে নেতৃত্ব দিব বুলি আমি আশাবাদী, বিশেষকৈ ৰাইজৰ মাজলৈ আহে, আমাৰ মাজত থাকে তেওঁ। কিন্তু বিজুলী কলিতা মিধি নে দলটো? প্ৰধানমন্ত্ৰী মোদীৰ যি ছাপ আছে বা মুখ্যমন্ত্ৰী গৰাকীৰ যি প্ৰভাৱ আছে তাৰ ওপৰত বেছিকৈ ভিত্তি কৰা হয়, গতিকে আপোনালোকে প্ৰাৰ্থী নে দল চাই পেলাই দিব? কাৰণ যিহেতুকে আমি দেখিছো মীৰাক দেখিছো, তেওঁ খালি টক শ্ব' বা কিবা কিবি লাইভতহে তেওঁ থাকে, কিন্তু আমাৰ বিজুলী কলিতা আমাৰ মাজে মাজে থাকে, আমাৰ সমাজৰ মাজত থাকে, তেওঁ আহি থাকে মাজে মাজে দুখ দুখ খাব। আপুনি কোৱা এটা কথা, বিজুলী কলিতা মিধি এটা কথা কৈছে যে মই টক শ্ব'লৈ নাযাওঁ, মই টিভিত নোলাওঁ, আপুনি একেটা কথা ৰিপিট কৰিছে, কথা তেওঁ নিজৰ কথা, সেইটো তেওঁ নাযাব পাৰে, কিন্তু বেলেগ আমি কিছুমান তেওঁ কাম কৰিছে ৰাইজৰ কাৰণে, আমাৰ কাৰণে কাম কৰিছে, যোৱা পৰহি ইয়াত মিটিং হৈছে, তেওঁ কাৰ কি অসুবিধা আছে কি আছে তেওঁ ধুনীয়াকৈ সুধি নিছে, আৰু গতিকে তেওঁক আমি লগত পাইছোঁ, সদায় লগত পাম বুলি আশা কৰিছোঁ, আৰু এতিয়াও আমি তেওঁক লগত পাইছোঁ। নিশ্চয় নিশ্চয়, গতিকে আমি এওঁলোকৰ পৰা এইখিনি কথা জানিলোঁ, এনেধৰণে আমি ঠায়ে ঠায়ে যাম, মহানগৰীৰ বিভিন্ন প্ৰান্তলৈ যাম, মহিলাসকলৰ সৈতে কথা পাতিম, বিশেষভাৱে মহিলাসকলৰ সৈতে আমি কথা পাতিম, কাৰণ তেওঁলোকে জানিব তেওঁলোকে কি পাইছে কি নাই পোৱা, কাৰণ চৰকাৰৰ উদ্দেশ্য এটাই আছিলে মহিলা সবলীকৰণ, শিশুসকলৰ শিক্ষা দীক্ষাৰ পৰা আৰম্ভ কৰি সকলোখিনি সুবিধা পোৱা, মহিলাসকলৰ বিভিন্ন আঁচনি, সেই সকলো আঁচনি ঘোষণা কৰাৰ পিছত কিমানখিনি কাৰ্যকৰী হৈছে আৰু কিমানখিনি এওঁলোকে পাইছে সেয়া তেওঁলোকৰ মুখেৰে আমি শুনিবলৈ পালোঁ। গতিকে আমি এনেধৰণে আন আন বিভিন্ন ঠাইলৈ যাম, মহিলাসকলক সাক্ষাৎ কৰিম, তেওঁলোকৰ পৰা জানিম আৰু নিৰ্বাচনৰ বাবে এওঁলোক কিমান সাজু সেই সন্দৰ্ভতো আমি সকলোখিনি তেওঁলোকৰ পৰা খবৰ লাভ কৰিম। মই শেষত সুধিছোঁ আপোনালোক সাজু নিৰ্বাচনৰ বাবে ভোট দিবলৈ?